যিহেতু কাইলৈ গণৰাজ্য দিৱস আৰু সমগ্ৰ দেশবাসীয়ে গণৰাজ্য দিৱস উদযাপন কৰিব আৰু আজিৰ দিনটোত গহপুৰৰ যিসমূহ বিপণী আছে পতাকাৰে ভৰি পৰা পৰিলক্ষিত হৈছে আৰু বিভিন্নজন পতাকা ক্ৰয় কৰিবলৈ আহিছে কিয়নো কাইলৈ দিনটোত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত বা গহপুৰত গহপুৰ মহ মহা প্ৰশাসনৰ উদ্যোগত গণৰাজ্য দিৱস উদযাপিত হ'ব স্কুলীয়া শিক্ষাৰ্থীয়ে আমি দেখিছোঁ তেওঁলোক জাতীয় পতাকা ক্ৰয় কৰিবলৈ আহিছে আপোনাৰ ওচৰলৈ আহিছোঁ কওকচোন ক্ৰয় কৰা হ'ল জাতীয় পতাকা

মানে গণৰাজ্য দিৱস উপলক্ষে আমাৰ যিটো গহপুৰৰ যিমানখিনি দোকান আছে দোকানৰ প্ৰত্যেক দোকানৰ আগে আগে আমি এখন এখন পতাকা লগোৱাৰ ব্যৱস্থা কৰিছোঁ তাৰমানে এই দিনটো যিহেতু আমাৰ এটা স্মৰণীয় দিন গতিকে স্কুল কলেজৰ ল'ৰা ছোৱালী দেখিছোঁ যথেষ্ট আগ্ৰহী আজি ইয়াত আহি দেখিবলৈ পাইছোঁ যে সকলোৱে ইয়াত পতাকা ক্ৰয় কৰিবৰ কাৰণে ভিৰ কৰিছেহি গতিকে গণৰাজ্য দিৱসৰ উপলক্ষে সকলোকে আমি অভিনন্দন জনাইছোঁ আৰু কাইলৈ যিহেতু মহকুবা প্ৰশাসনে সুন্দৰভাৱে আয়োজন কৰিছে আমাৰ বৰঘুলি পেৰেড গ্ৰাউণ্ডত গতিকে তাত সকলো ৰাইজ আমি গোট খাই সেই দিনটো আমি ভালকৈ উদযাপন কৰিম বুজিছোঁ পতাকাসমূহ দেখুৱাবলৈ সতীৰ্থক অনুৰোধ কৰিছোঁ সৰুৰ পৰা ডাঙৰলৈকে বিবিধ ষ্টিকাৰ যথেষ্টখিনি আছে আৰু সকলোবিলাক ক্ৰয় কৰিবলৈ এনেদৰে ভিৰ কৰা পৰিলক্ষিত হৈছে বিপণী সময়ত পতাকা বিক্ৰী কৰিছে হৈছে কিমান দামৰ পৰা কিমান দামলৈকে আছে এশ টকালৈকে পঞ্চাছ টকালৈকে আৰু কি আছে পতাকা হৈছে ভালে হৈছে ভালে হৈছে আৰু এনেদৰে আমি দেখুৱাবলৈ চেষ্টা কৰিলো যিহেতু কাইলৈ গণৰাজ্য দিৱস আৰু আজিৰ দিনটোত আচলতে গহপুৰৰ বিপণীসমূহত এনেদৰে শিক্ষাৰ্থীসকলে হওক বা গ্ৰাহকসকলে পতাকা ক্ৰয় কৰিবলৈ ভিৰ কৰা পৰিলক্ষিত হৈছে